Hello everyone, Binivlogsvideos. I know the video is happening. Hopefully, you are going to be so happy. And I hope you are going to be so happy. How can I tell? Today, I am going to show you how to make this. Today, বজার কৰিবলে আৰু লৈ যাম আপোনালোকক যদি মোৰ ভ্লগটো চাই ভাল পায় প্লিজ ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু দেখিছে হাতত পুৰা এবিলাক লগাই লৈছো কিয় লগাই লৈছো মেহেন্দি এটা ঘৰ আছিল মায়ে লগাবলে কৈ আছিল মেহেন্দি লগা মন গল কালি অকমান এবাৰ বিহুটো জেতুকা লগা নহলে কটিকে ভাবিটো এনেকে লগাইও নাচনি নাচনি ফিল হ'ব অকমান আৰু কি হয় এটা উলাই যাম যেহেতুকে নাকত মিঠা তেল দিলোছো আৰু আপোনালোকে লগাই নে নালগাই কমেন্ট কৰি জনাওক যিহকলে চাই আছে ভিডিওটো কমেন্ট কৰি জনাওক আপোনালোকে উলাই যোৱাৰ সময়ত মিঠা তেল দিয়ে নে নাই শুনিছোঁ মিঠা তেল দিব লাগে নাকত আৰু এই কৰোণাটো বোলে নাকেৰেহে পাছ হয় মানে বীজাণুটো নাকেৰে আহে গতিকে মিঠা তেল দিলে তেলৰ পৰা সিহঁতে মানে বীজাণুটো যাব নোৱাৰে গতিকে মিঠা তেল দি লৈছোঁ মাস্ক লগাই ল'ম ইয়াত লগাই লৈছোঁ টিপটপকেইটা যাব লাগে ব'লক আপোনালোকে মোৰ লগত এইটো চাওক মই মেহেন্দি টেটু বনাইছোঁ এইটো চাওক এইটো নাহিব দেই কোনো এইটো চাওক আমার গাস্ট ড্রাইভার ওলাইছে দে গাস্ট ড্রাইভার ও মুনাই ফলে ভিডিও তো প্লিজ এখানে সাইড কি আনিব যাও সকলো দেখি পাবো ভিডিওটোর যোগে দি চল আজি বান্দর ইমান বান্দর তান্দব চলিছে বান্দর পাৰ্কিঙৰ কাৰণে জেগাই নাই অৱস্থা ইমান বেয়া হৈ গৈছে অকণ সময়ৰ কাৰণে খুলিছে একদম হাহাকাৰ পূৰা তোৰ আহি পালোঁ পাৰ্কিঙৰ কাৰণে জেগা নাই দেখিছে ভিৰ আপোনালোকে আমি আচলতে দাদাৰ কাৰণে মানে লেপটপ এটা কিনিব গৈছিলোঁ আৰু সেয়া লেপটপৰ দোকানতেই ভিডিঅ' কৰি আছিলোঁ অ' মানৱ দা চাই দিয়া এনেকৈ হাই কৰি দিয়া হাই এই দাদাৰ দোকানত আহিছোঁ দেই আমি অকণমান খুলি লৈছোঁ দেই দাদাৰ দোকানত আহিছোঁ দাদাই এটা লেপটপ কিনিবলৈ আহিছে দাদাৰ দোকানখন কোনখিনিতে আছে কৈ দিয়ক তেজপুৰ যিসকলে চাই আছে হলৰ অপজিটত নৰ্থ ইষ্ট কম্পিউটাৰ হাব ডিস্কাউণ্ট পাব আৰু স্পেচিয়েল ডিস্কাউণ্ট আহি যাব ব্লগিঙত আহিছে তেজপুৰ যিসকলে চাই আছে যদি ইলেক্ট্ৰিকেলকৈ বস্তু কিনিব আছে দাদাৰ দোকানত আহিব এইখন হৈছে মই পঢ়া স্কুল গভৰ্ণমেণ্ট গাৰ্লছ স্কুল ক্লাছ ফাইভৰ পৰা টুৱেলভলৈকে মই এইখন স্কুলতেই পঢ়িছিলোঁ গভৰ্ণমেণ্ট গাৰ্লছ স্কুল তেজপুৰৰ যাওঁতে চোৱা নহ'লে কাকো গ'লোঁ লেপটপ কিনিব লেপটপ কিনা নহ'ল এতিয়া তাবত ধৰিছোঁ ঘূৰি ঘূৰি আহি দাদাৰ দোকানত আহিছোঁ দাদা চাই দিয়ক কেনেকৈ যাব নগাঁও দেই আহি পালো পিছফাল দি গৈছে পিছফাল দি আহিছো এতিয়া চিনি জানে গা ধুব লাগিব এতিয়া আকৌ চিন্তেজ কৰক আৰু দিনটো মই এতিয়া কি কৰিম আহি পাইছো এতিয়া কি কাৰ্যসূচী আছে আমাৰ দেখা সকলোবোৰ আহি পাইছো এতিয়া গা চা ধুই লওঁ
গাটো ধুবই লাগিব মই আপোনালোকক এটা বস্তু দেখাম কার কার ঘৰত আছে হৰু কালৰ বস্তু না জানো মোৰ তাত কিন্তু বহুত আছে হৰু কালৰ বস্তু বহুত মানে ৰাখি দিছো যিখিনি ৰাখিব পাৰো আৰু ভাবিলো আপোনালোকক অকমান দেখাও মনত পৰি গৈছে হৰু কালৰ ঘৰলৈ আহিলে এবিলাক বস্তু পোৱা যায় আৰু আগতেও চাইছিলো দেখিছিলো কিন্তু মানে ব্লগ বনোৱা নাছিল যেতিয়া মানে দেখাবলৈ সুবিধা নাছিল গতিকে আজি মই আপোনালোকক মোৰ হৰু কালৰ বস্তুবোৰ দেখাম আৰু মায়ে ইয়াতে বহুত ধুনীয়াকৈ হৰু কালৰ বস্তুবিলাক সজাই থৈছে যাতে দেখিলে মনত পৰি যায় সৰু কালটো আমাৰ আৰু বহুত কিবা কিবি সোমোৱাই থোৱা আছে কাপোৰ কানিবিলাক সৰু কালৰ মানে সেইবিলাক সৰুতে মানে ইয়াৰ পৰাই প্ৰমাণ যে মই ভাল আছিলোঁ মই হওক দাদা হওক ভাল আছিলোঁ মই দেখাই আছোঁ এক ছেকেণ্ড এইটো চাওক এইখন চকী এয়া এইখন চাওক কিমান টিকিলোঁ সেইখন দেখিছেনে এইখন মই একদম টিকিলোঁ থাকোঁতে মোক কিনি দিছিলে দুৰ্গা পূজাতে কিনিছিলে সম্ভৱ চাগে আৰু এইটো হৈছে এটা কাপ হয় এইটোত পানী দিলে লাইট জ্বলে ৰঙালীলা এইটো আছেই চাগে বহুতৰে ঘৰত আৰু গ্লাছকেইখন খুলিবই দিগদাৰ নহয় আৰু এইটো দেখিছে এইটো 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 মোৰ টেডিটো টিকিলোঁ মিকিলোঁ টেডি হৈছে মোৰ অকণমানিকৈ লেপটপ এইটো এফালে ভাঙিছে মই ভাঙিছিলোঁ আৰু এইখন কাৰখন হৈছে এইখন BMW BMWত উঠি পোৱা নাই কিন্তু কিনি পাইছোঁ দেই এইখন BMW দাদাৰ হয় সৰুকালৰ আৰু হাঁ এইটো চাওক এইখনো হৈছে দাদাৰ গাড়ী এইখন এইখন দাদাৰ সৰুকালৰ গাড়ী ধুনীয়া লাগিছেনে নাই বাৰু ক'ব দেই কমেণ্ট কৰি যিসকলে চাই আছে কমেণ্ট কৰক এতিয়াই কৰক কাৰ কাৰ মনত পৰিছে সৰুকালৰ দিনটোলৈ এইখন এনেকৈ সজাই থৈছোঁ লগতে আৰু এইখন হৈছে ঘোঁৰা গাড়ী এজনী কইনা টিকিলোঁ মিকিলোঁ মূঢ়া এইটো মূঢ়াটো চাওক মূঢ়াটো চাওক আৰু এইখন হৈছে মোক মিষ্টাৰে দিছিল দেই প্ৰথম যেতিয়া লগ পাইছিলোঁ তাৰ পিছৰ মানে প্ৰথম বিহুটোতে তেওঁ মোক দিছিলে এইখন এখন বিহু শুভেচ্ছা আৰু ডাঙৰ এখন গ্ৰিটিংছ কাৰ্ড আছিলে কিন্তু কাৰ্ডখন মই বিচাৰি পোৱা নাই এইখন ক'ত গ'ল এইখন দেখাই আছোঁ এইখন হৈছে মিষ্টাৰে দিয়া যেতিয়া ভাল পাই আছিলোঁ লিখা আছে দেহা মানুহলৈ তো বিনি আৰু এই পুতলাটো চাওকচোন কিমান টিকিলোঁ এইটো বাৰু মই কিনা নাই দিয়ে দাদাই কিনিছিলে দাদাই সৰু থাকোঁতে কিনি দিয়া দাদাও বহুত ভাল আছিলে সি একো বস্তু নাভাঙিছিলে এইবিলাক এতিয়াও ইমান ধুনীয়া হৈ আছে আজি দিনৰ পোৱালিয়ে চব ভাঙি ছিঙি শেষ কৰি পেলালে হয় এইবিলাক দেখিলে মনটো বহুত ভাল লাগি যায় মানে সৰু কালটো আকৌ উভতাই আনিব নোৱাৰোঁ যদিও কিন্তু দেখিলেই মনটো ভাল লাগে যে সৰু কালৰ দিনবোৰ কেনেকুৱা আছিলে এইখনতো বিয়াৰ এলবামেই জান দেখিছে সকলোৱে হা মায়ে কি বনাইছে মই আজি দেখাওঁ দুপৰীয়া কি বনাইছে মায়ে মায়ে বনাইছে মুড়ি ঘণ্টা মুড়ি ঘণ্টা খাবা আৰু মাতা ৰাণী হাতৰ মুড়ি ঘণ্টা মাংস আছে মাংস নবনাই তাতে বনাব বোলে যে কৈছিলোঁ ৰঙালীলা লাইট জ্বলে বুলি ভাবিলোঁ কাপটো দেখুৱাই দিওঁ বহুতৰে কিছুমানে দেখিছে হয়তো কিছুমানে নাই দেখা গতিকে দেখুৱাই দিলে হয়তো বহুতেই ভাল পাব সেইকাৰণে ৰ'ব অকণমান ৰ'ব মই পানী অকণ লৈ আহোঁ পানী অকণ ভৰোৱাৰ পিছতে লাইটটো জ্বলিব এয়া পানী লৈ আহিছোঁ মই পানী মেজিক দেখাম দেই এতিয়া মেজিক দেখিছেনে আৰু আজিৰ ব্লগটো ডেইলি ব্লগ হিচাপে মই দিব পৰা নাই এইকেইদিন অলপমান ব্যস্ত হৈ আছোঁ লগতে অকণমান গাও ঠিক নহয় গতিকে মই সদায় ভিডিঅ' দিব পৰা নাই বেয়া নাপাব সেইকাৰণে সকলোৱে ভিডিঅ'টো বহুত দিনৰ মূৰে মূৰে দিয়া হৈ আছে মোৰ আৰু বন্ধ খুলিলেই ঘৰ যাবই লাগিব মই গতিকে তাতো কেনেদৰে দিব পাৰোঁ মই নাজানো এতিয়া গতিকে আজি ভিডিঅ'টো যদি ভাল লাগে প্লিজ কমেণ্ট কৰি জনাব আৰু ভাল পালেও চাব বেয়া পালেও জনাব আৰু এটা বস্তু আপোনালোকক দেখুৱাব আছে মই যিহেতুকে সকলো বস্তু দেখুৱাওঁৱেই এইটো এডাল মই এডাল ট্ৰাইপড ষ্টেণ্ড কিনিলোঁ যিহেতু মই ঘৰলৈ গ'লে লাগিব ইয়াতে বাৰু দাদাৰ আছে গতিকে ইয়াতে দাদাৰ পৰাই কাম চলি যায় কিন্তু তাত গ'লেতো মোক লাগিব গতিকে এডাল ট্ৰাইপড ষ্টেণ্ড কিনিলোঁ ৰ'ব দেখুৱাই আছোঁ এইডাল ট্ৰাইপড ষ্টেণ্ডডাল এইডাল ট্ৰাইপড ষ্টেণ্ডডালেই মোৰ এতিয়া আপোনাক লগ বনালে এইডালতে বনাম মই আৰু আৰু এটা বস্তু অৰ্ডাৰ দিছোঁ আহি পোৱা নাই সেইটো আহিব আৰু সেইটো ইলেক্ট্ৰিকেল মানে সেইটো সেইটো ব্লগিং ব্লগিঙৰ কাৰণেই হয় গতিকে আহি লওক তাৰপিছত দেখাম দেই এইবোৰ দেখিছে এইবোৰ এইবোৰ দেখি পেলাই আকৌ বেলেগ নাভাবিব এইবোৰ এয়া আচলতে মোৰ মোৰ আৰু দাদাৰ মানে এয়া কি বুলি কয় মই নাজানো সৰু পোৱালীয়ে যে শুৱে এয়া কুচন এয়া গাৰু কাষত এইটো গাৰু মূৰত বা আৰু কাষত যে থয় এইকেইটা কাষত টিকলো টিকলো পিলকেইটা যে এইকেইটা হৈছে মায়ে মৰমতে সাঁচি ৰাখিছিলে মানে স্মৃতি হিচাপে সজাই থৈছিলে এইকেইটা
ইয়াতে দাদা মই সৰু থাকোঁতে শুইছিলোঁ আজিকালি পোৱালিবিলাককো শুৱাই থৈ এনেকুৱা কাষত গাৰু দি দি এয়া মায়ে বহুত সযতনে ৰাখি থৈছিলে কেতিয়াবা আমি ডাঙৰ হ'লে চাবলৈ পাম বুলি এয়া চাওকচোন কিমান মৰম লাগিছে মোৰ দেখি গাৰুকেইটা চাওকচোন এইকেইটা সেইকেইটাত বোলে দাদা আৰু মই শুৱাইছিলে আমাক দুটাক কেনেকুৱা লাগিছে কমেণ্ট কৰি প্লিজ জনাওক আপোনালোকে কেনেকুৱা লাগিছে আমাৰ সৰুকালৰ বস্তুবিলাক আৰু আছে দেখাই আছোঁ এইটো যে দেখিছে এইটো টিকিল চাবি এইটো মই ছয় সাত বছৰমান থাকোঁতে বোলে মায়ে মানে দিছিলে আৰু এইটো আৰু আৰু এটা বেগ আছে এইটো অকণমান এইবিলাক চব টিকিল থকাৰে বেগ দেই সৰুকালৰ বেগ মই বস্তু আৰু দেখাম মোৰ পুতলা এটা এই যে আগতে যে গৰম দিনত যে আপোনালোকক দিছিল নে নাই কমেণ্ট কৰি জনাব গৰম দিনত যে হাতৰ কাম দিয়ে ঘৰত কৰি আনিবা বন্ধ খোলাৰ লগে লগে চাম কিবা কিবি হেন তেন ঢেৰ যে দিয়ে ঘৰৰ হোমৱৰ্ক মানে হোমৱৰ্কবিলাক যে দিয়ে এটা পুতলা বনাইছিলোঁ ওচৰৰে বৰমা আৰু আমাৰ মা মিলি পেলাই এয়া মানে মই যেতিয়া সৰু আছিলোঁ এইটো এইটো সম্ভৱ ক্লাছ থ্ৰী মানত থাকোঁতে নেকি এইটো পুতলা বনাব মানে পুতলা বনাব দিছিলে গৰম বন্ধৰ কাম দিছিলে এইটো মা আৰু বৰমা মিলি পুতলা বনাই দিছিলে আৰু মই এইবিলাক ঘুটনি বনাই দিলোঁ মই ঘুটনি বনাই দিলোঁ পুতলা আইলাইনাৰ কাজল লগাই পেলাই ঘুটনি বনাই দিলোঁ পুতলা আৰু এইটো মোৰ গৰম চোলা আৰু আছে মই সৰুতে খুব বিহু নাচিছিলোঁ সকলোৱে জানি মই তিনি বছৰৰ পৰা বিহু নাচিছোঁ গতিকে মই বিহু নাচোঁ কাৰণে মোৰ লগৰ মোৰ সখীজনীৰ মাহীয়েকে আমাৰ দুইজনীৰ কাৰণে চাদৰ মেখেলা বোৱাই দিছিলে সৰু সৰু চাদৰ মেখেলা মই দেখাই আছোঁ ভালদৰে মই কৈছোঁৱেই মই সৰু থাকোঁতে বিহু নাচিছিলোঁ সৰু থাকোঁতে মানে তিনি বছৰ বয়সৰ পৰা বিহু নাচা নাচিছিলোঁ আৰু সেইকাৰণে মোৰ সখীজনীৰ মাহীয়েকে আমাৰ দুইজনীৰ কাৰণে বৈ দিছিলে চাদৰ মেখেলা এইযোৰ চাওক মোৰ সৰুকালৰ চাদৰ মেখেলা এইখন চাদৰ এইখন চাদৰ এতিয়া চাওক নাচে এইখন এইখন চাদৰ এয়া চাদৰ বৈ দিছে এতিয়া মায়ে আজি পৰ্যন্ত বিয়া হ'লোঁ এতিয়ালৈকে মায়ে সাঁচি ৰাখিছে আৰু অকণমানো বেয়া হোৱা নাই কাপোৰযোৰ এইখন মেখেলা টিকিলোচা মেখেলা আপোনালোকে প্লিজ কমেণ্ট কৰি জনাওক মোৰ ভিডিঅ'টো আজি কেনেকুৱা আছে মই নষ্টালজিক হৈ গৈছোঁ সেই কাপোৰবিলাক দেখি পেলাই আজি পৰ্যন্ত মায়ে ইমান ধুনীয়াকৈ সাঁচি ৰাখিছে আৰু মানে কেইদিনবোৰ কেতিয়া ঘূৰি নাহে আৰু ইমান বেয়া দিন চলি আছে আৰু যে ভাল দিন কেতিয়াবা আশা কৰোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ জনাওক কমেণ্ট কৰি যে মোৰ আজি সৰু কালৰ বস্তুবিলাক আপোনালোকৰ কেনেকুৱা লাগিছে আৰু কাৰ কাৰ আছে তেনেকুৱা বস্তু কমেণ্ট কৰি জনাওক যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মাজতে আৰু এটা দেখামো দেখাইছিলে এইবাৰ মোৰ এইটো সৰু কালৰ আৰু মন লগা ফ্ৰক আৰু বহুত আছে ফ্ৰক কিন্তু মানে সেইবোৰ গোটেইবোৰ দেখাব গ'লে গোটেই ভিডিঅ'টো বহুত বেছি দিবলৈ যাব কিন্তু আৰু মায়ে যোনটো ঊলেৰে গুঠিছিলে ফ্ৰকটো সেইটো ফ্ৰক বিচাৰি পোৱা নাই মই ক'লোৱেই বিয়াৰ টাইমত ক'ৰবাত চাগে সোমোৱাই থোৱা হ'ল এইটো এটা ফ্ৰক বহুত মৰম লগা চাওকচোন আৰু এইটো এটা মোৰ মৰম লগা টুপি হয় এইটো মই সৰু থাকোঁতে মামা আৰু মামীয়ে দিছিলে মামাহঁতে মোক বহুত মৰম কৰে সেইটো টুপি দিছিলে আৰু কমেণ্ট কৰি জনাওক এনেকুৱা টুপি কাৰ ঘৰত আছে আৰু এতিয়া ভাত খোৱাৰ টাইম হৈ গ'ল ভাতৰ লগত খাবলৈ হেল্ল' এভৰিৱান গুড ইভিনিং তেতিয়া ভাত খোৱাৰ পিছৰ পৰা ভিডিঅ'টো কৰা হোৱা নাই ভিডিঅ'টো কৰা হোৱা নাই মানে ভাত চাত খাই অকণমান ৰেষ্ট ল'লোঁ ইয়াত খাওঁ অকণমান চাহ চাহ খাই লওঁ মই যে ঘৰত অহাৰ পৰা বিশ্বাস কৰিব এদিনো চাহ খোৱা হোৱা নাই মানে ৰাতিপুৱা ইমান সোনকালে উঠোঁ মই ইমানেই সোনকালে উঠোঁ যে শুৱাই শুই উঠাৰ পিছত মানে মই ডাইৰেক্ট ভাতকে খাবলৈ পাওঁ নাহিব কোনো এনেকুৱা গুটি হৈছে মই সেইকাৰণে মায়ে এতিয়া হেঁচি ঠেলি চাহ দিছে লগত দিছে পিঠা বৰপিঠা মানে তেল পিঠা কৰে যি কয় আৰু আপোনালোকে চাহ খাই লওঁ তাৰপিছত কি কৰোঁ দিনটোতো কি কৰিলোঁ দেখালে ৰাতি সন্ধিয়া বা কি কৰোঁ সকলোবোৰ দেখাম ভিডিঅ'টো চাই থাকক আৰু যিসকলে চাই আছে বহুত বহুত ধন্যবাদ আৰু প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু যিসকল নতুন মানে যি মানে নতুন যিসকল আহিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক না আৰু অকণমান আগবঢ়াই যোৱাত সহায় কৰক আৰু ভিডিঅ'টো সেইফালে চাই থাকক আৰু যিসকল মোৰ শুভাকাংক্ষী তেওঁলোকেতো চায়েই আছে মই বিশ্বাস আৰু প্লিজ তেওঁলোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব হেল্ল' গাইজ ৰাতি হ'ল এতিয়া ভাত খাওঁ ভাত আমি এনেকৈ পকাতে খাওঁ চবেই বহি গৰম দিন যিহেতুকে গতিকে ভাত খাই লওঁ ৰাতিৰ সাজ তেন্তে মোৰ আজিৰ ব্লগটো ইমানেই আছিলে দিনটো কাৰ্যসূচী দেখালোঁ আপোনালোকৰ লগত যদি ভাল লাগিলে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু নতুন চেনেল ছাবস্ক্ৰাইব কৰিব আগবাঢ়ি যোৱাত সহায় কৰিব আৰু আগলৈ কেনেকুৱা ব্লগ বিচাৰে মোৰ পৰা আপোনালোকে কমেণ্ট কৰি কমেণ্ট বক্সত জনাব তেতিয়া মোৰ দিবলৈ অকণমান সুবিধা হয় আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেন্তে আজিলৈ বাই বাই আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে